পোৱাৰ লগে লগে ঠায়ে ঠায়ে এতিয়া আনলক প্ৰক্ৰিয়া আৰম্ভ হৈছে। ৰাজধানী দিল্লীত আনলক প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ প্ৰথম দিনাই সৃষ্টি হ'ল অভাৱনীয় যানজঁটৰ। দিল্লীৰ সমান্তৰালকৈ কেইবাখনো ৰাজ্যত কোভিড প্ৰট'কলত কিছু শিথিলতা আনিছে চৰকাৰসমূহে। হ্ৰাস পাইছে কৰোণাৰ সংক্ৰমণ, দিল্লী মুম্বাইত আৰম্ভ আনলক প্ৰক্ৰিয়া, ক্ৰমাৎ স্বাভাৱিক দিল্লীৰ জনজীৱন, ঠায়ে ঠায়ে কোভিড প্ৰট'কলত শিথিলতা। দেশত ক্ৰমাৎ হ্ৰাস পাবলৈ ধৰিছে মহামাৰী কৰোণাৰ সংক্ৰমণ। সংক্ৰমিত লোকৰ সংখ্যা কমি অহাৰ লগে লগে ৰাজধানী দিল্লীত আৰম্ভ হৈছে আনলক প্ৰক্ৰিয়া। বিগত 24 ঘণ্টাত দিল্লীত 381 জন লোক আক্ৰান্ত হোৱাৰ বিপৰীতে সুস্থ হৈ ঘৰলৈ উভতিছে 1,189 জন কোভিড ৰোগী। প্ৰায় দুমাহে লকডাউন হৈ থকা দিল্লীত ক্ৰমাৎ ঘূৰি আহিছে স্বাভাৱিক জনজীৱন। চৰকাৰী নিৰ্দেশ অনুসৰি খুলিছে দোকান পোহাৰ, চলিছে বাহন। পুৱাৰ পৰাই বাট পথত দেখা গৈছে গাড়ী মটৰ তথা পথচাৰীৰ সমাগম। আনলক প্ৰক্ৰিয়া আৰম্ভৰ লগে লগে ৰাজধানীৰ কেইবাটাও স্থানত দেখা গ'ল ব্যাপক যানজঁট। পুৱা 10 বজাৰ পৰা নিশা 8 বজালৈ শ্বপিং মল খোলাৰ অনুমতি দিছে দিল্লী চৰকাৰে। 50% যাত্ৰীৰে পুনৰ চলিছে মেট্ৰ' ৰেল। ইপিনে 50% কৰ্মচাৰীৰে খুলিছে সকলো চৰকাৰী তথা বেচৰকাৰী কাৰ্যালয়। মায়ানগৰী মুম্বাইতো বহু ক্ষেত্ৰত শিথিলতা আনিছে চৰকাৰে। মুম্বাইত 3টা পৰ্যায়ত আৰম্ভ হৈছে আনলক প্ৰক্ৰিয়া। ৰেষ্টুৰাঁ আৰু দোকান খোলাত অনুমতি দিছে যদিও শ্বপিং মল, ছবিগৃহ আৰু মাল্টিপ্লেক্সত এতিয়াও আছে নিষেধাজ্ঞা। আসন অনুযায়ী যাত্ৰী কঢ়িয়াব পাৰিব বাছত, কিন্তু জৰুৰীকালীন সেৱাত নিয়োজিত কৰ্মচাৰীৰ বাবেহে চলিব লোকেল ট্ৰেইন। ইপিনে কণ্টেইনমেণ্ট জ'নৰ বাহিৰৰ অঞ্চলত কিছু ৰেহাই দিছে উত্তৰ প্ৰদেশ চৰকাৰে। সপ্তাহৰ 5 দিনে পুৱা 7 বজাৰ পৰা সন্ধিয়া 7 বজালৈ খোলা থাকিব কণ্টেইনমেণ্ট জ'ন ফ্ৰী অঞ্চলসমূহ। অৱশ্যে উত্তৰ প্ৰদেশত এতিয়াও বাহাল আছে নৈশ আৰু সপ্তাহান্তিক কাৰ্ফিউ। হাৰিয়ানা, ছিকিম, জম্মু কাশ্মীৰ আৰু তামিলনাডুকে ধৰি কেইবাখনো ৰাজ্যত কিছু শিথিলতা আহিছে যদিও অব্যাহত আছে লকডাউন প্ৰক্ৰিয়া। উল্লেখ্য যে 62 দিনৰ পিছত দেশত সৰ্বনিম্ন হৈছে কৰোণা আক্ৰান্তৰ সংখ্যা। ৰাইজ সজাগ আৰু সতৰ্ক হ'লে অনাগত দিনত আৰু অধিক স্বাভাৱিক হৈ উঠিব জনজীৱন। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কাঠফুলাৰ দৰে য'তে ত'তে গজি উঠা নিউজ পৰ্টেলক নাকি লগোৱাৰ ঘোষণা তথ্য আৰু জনসংযোগ মন্ত্ৰী পীযুষ হাজৰিকাৰ। অভিভাৱক মন্ত্ৰীৰ দায়িত্ব পোৱাৰ পাছত শোণিতপুৰ ভ্ৰমণকালত এই ঘোষণা কৰি জিলাখনৰ সমস্যাৰ বুজ ল'লে মন্ত্ৰীগৰাকীয়ে। ৱেব পৰ্টেলক নাকি লগাব চৰকাৰে, পৰ্টেল সম্পৰ্কত শীঘ্ৰে প্ৰণয়ন কৰিব আইন, খোলাত বাধা নিদিয়ে কিন্তু খুলিলে নীতি নিয়ম মানি চলাটো বাধ্যতামূলক কৰিব ৰাজ্য চৰকাৰে। তেজপুৰত এই ঘোষণা তথ্য আৰু জনসংযোগ মন্ত্ৰী পীযুষ হাজৰিকা। যেনেকৈ কাঠফুলাৰ দৰে পৰ্টেল চেনেল গঢ় লৈ উঠিছে তাৰ বিৰুদ্ধে কিন্তু আমি সিদ্ধান্ত ল'ব লাগিব। ৰাজ্যত কাঠফুলাৰ দৰে যথে মথে গঢ়ি উঠা পৰ্টেলক নিয়ন্ত্ৰণৰ ব্যৱস্থা ল'ব ৰাজ্য চৰকাৰে। এখন আইনৰ জৰিয়তে মাচুল দি প্ৰতিটো পৰ্টেলে পঞ্জীয়ন কৰাটো বাধ্যতামূলক কৰিব ৰাজ্য চৰকাৰে। পৰ্টেল চেনেল খোলাত বাধা নাই কিন্তু যেনেকৈ তেনেকৈ খোলাত বাধা আছে, নিৰ্দিষ্ট নিয়মেৰে খুলিলে আমাৰ ক'ব লগা নাই, তাৰ কাৰণে ডেফিনেটলি আমি আইন আনিম। অভিভাৱক মন্ত্ৰী হিচাপে শোণিতপুৰ ভ্ৰমণকালত কোভিডৰ সম্ভাৱ্য তৃতীয় ঢৌক লৈ চৰকাৰ সাজু হৈ থকা বুলি জনালে পীযুষ হাজৰিকাই। ফাৰ্ষ্ট ৱেভটো সকলোতে হৈ গ'ল, ক'ৰবাত এতিয়া ছেকেণ্ড ৱেভ হৈছে, ক'ৰবাত এতিয়া থাৰ্ড ৱেভ হৈছে। গতিকে যিসকলে এই বিষয়টোৰ ওপৰত ৰিচাৰ্চ কৰি থাকে তেওঁলোকে ভাবিছে যে ভাৰতবৰ্ষতো তৃতীয় লহৰ হ'ব পাৰে, আমি ডেফিনেটলি তৃতীয় লহৰ বাবে সাজু হ'ম, আপোনালোকৰো সহায় সহযোগিতা। ঐতিহ্যমণ্ডিত বান থিয়েটাৰৰ উন্নয়নৰ বাবে ধন মুকলাই দিয়াৰ কথাও ঘোষণা মন্ত্ৰী পীযুষ হাজৰিকা। কিছু কৰিবলগীয়া আছে বান থিয়েটাৰৰ কাৰণে, অডিটৰিয়ামৰ কিছু কৰিবলগীয়া আছে। তেখেতলোকে মোক আহি জনাইছে, মই তেখেতলোকক প্ৰতিশ্ৰুতি দিছোঁ যে নেক্সট বাৰ যেতিয়া মই তেজপুৰলৈকে আহিম তেখেতলোকৰ অনুষ্ঠানটোলৈকে যাম। আৰু তেখেতলোকে প্ৰাৰম্ভিক পৰ্যায়ত যিখিনি কৈছে বহুত ডাঙৰে মন্ত্ৰৰ কথা কোৱা নাই, মই আৰু সাংসদ পল্লৱ লোচন দাস ডাঙৰীয়াই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰিম আৰু সেই ফাণ্ডখিনি দিবলৈকে চেংচন দিবলৈকে চেষ্টা কৰিম। তেজপুৰৰ সাংসদ পল্লৱ লোচন দাসৰ সৈতে শোণিতপুৰৰ সমস্যাৰ বুজ ল'বলৈ অহা অভিভাৱক মন্ত্ৰী পীযুষ হাজৰিকাই দিলে আন বহু প্ৰতিশ্ৰুতি। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ,
নিউজ 18 অসম নর্থ ইস্ট। দেশজুৰি চলা কৰোণা টীকাকৰণ অভিযানত বিভ্ৰান্তিকৰ আৰু ভুল তথ্য হৈছে আটাইতকৈ ডাঙৰ বাধা। অৱশ্যে কৰোণাৰ দ্বিতীয় ঢৌটোৱে লোকসকলক কৰোণা ভেকচিনৰ গুৰুত্ব মুখ্যতঃ ব্যাখ্যা কৰিছে, কিন্তু ভেকচিনৰ বিষয়ে প্ৰতিটো তথ্য মানুহৰ ওচৰলৈ লৈ যোৱাটো এতিয়া এটা ডাঙৰ প্ৰত্যাহ্বান। নেটৱৰ্ক 18 এই প্ৰত্যাহ্বানৰ বাবে নিজৰ সঞ্জীৱনী অভিযান অব্যাহত ৰাখিছে। এই প্ৰতিবেদন আগবঢ়াই বাতৰিৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ। করোনাক পরাজিত করক, টিকা জরুরিভাবে লোক, কারণ টিকাই হল সঞ্জীবনী। করোনা ভ্যাকসিন হয়েছে করোনা মহামারীর পর রেহাই পয়ার আটাইতকৈ আবশ্যকীয় আর আটাইতকৈ কার্যকরী উপায়। করোনা ভ্যাকসিনে গ্রহণকারীজনকো বসায় আর সংক্রমণ বিয়পার আশঙ্কা হ্রাস করে। সেই কারণে যিমান সম্ভব সিমান মানুষে টিকাকরণ করা গুরুত্বপূর্ণ। আমিও দেশব্যাপী সকলো টিকাকরণ অভিযানত অংশীদার হয়েছো। মাতা পিতা হো ইয়া দাদা দাদি হো সবকো প্লিজ আপ ভ্যাকসিনেট করাই লিয়ে, কিউকি থার্ড ওয়েভ মে ইয়ে ভ্যাকসিন হি এক এক সুরক্ষা কবচ হে আমারে পাস। গুজরাটের রাজকোটের বহুতো গ্রাম্য অঞ্চলের জনসাধারণ ভ্যাকসিনের প্রতি উদাসীন হয়ে পড়েছে। ইয়ার কারণ হয়েছে অন্ধবিশ্বাস, বিভ্রান্তি আর ভ্যাকসিনের বিষয়ে ভুল ধারণা। কিন্তু স্বাস্থ্যকর্মীসকলে ঘরে ঘরে গৈ মানুষে সম্মুখীন হওয়া প্রতিটি দ্বিধা সমাধান করে আছে আর মানুষক টিকা লোবলৈ উৎসাহিত করেছে। কারণ সে সেকেন্ড ওয়েভ মে জিতনে লোক ভ্যাকসিনেট হুয়ে থে উনকো কম বিমারি হুই থি, তো থার্ড ওয়েভ কে লিয়ে ইয়ে বহুত ইম্পর্টেন্ট চিজ হে। করোনা ভ্যাকসিন সম্পূর্ণরূপে সুরক্ষিত আর ই করোনার বিরুদ্ধে রোগ প্রতিরোধ ক্ষমতা বৃদ্ধি করে। এই ভ্যাকসিন গ্রহণ করা ব্যক্তিজনের উপর কোনো পার্শ্বক্রিয়া সৃষ্টি নকরে। ভুল, বিভ্রান্তিকর আর অন্ধবিশ্বাসী ধারণার সলনি জীবন রক্ষাকারী করোনা ভ্যাকসিন গ্রহণ করক আর আপনার জীবন রক্ষা করক। ব্যুরো রিপোর্ট, নিউজ 18 নেটওয়ার্ক।